নমস্কাৰ, মই অতনু ভূঞা। আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক। আজি মই স্পষ্টবাকত কথা পাতি মমতা বেনাৰ্জীৰ ওপৰত। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে 24 ঘণ্টাৰ পূৰ্বে পশ্চিমবংগৰ বিৰোধীত অসমৰ NRC সংক্ৰান্তত এক ভয়ানক মন্তব্য কৰিলে। কি তথ্যৰ ভিত্তিত মমতা বেনাৰ্জীয়ে মন্তব্য কৰিলে সেই বিষয়ে আমি বিতংভাৱে কথা পাতিম। যে মমতা বেনাৰ্জীয়ে ক'বলৈ চেষ্টা কৰিলে যে অসমত যি ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ কাম কাজ চলি আছে, ইয়াত প্ৰায় 1,20,00,000, 1,25,00,000 বঙালী লোকৰ নাম কৰ্তন কৰা হৈছে। সেই বঙালীসকল হিন্দু বঙালীৰ কথা কোৱা হৈছে নে মুছলমান বঙালীৰ কথা কোৱা হৈছে, সেই কথা মমতা বেনাৰ্জীয়ে স্পষ্ট নকৰিলে। ইয়াকে লৈ অসমৰ ৰাজনীতি উত্তাল হৈ পৰিছে। কংগ্ৰেছৰ ফালৰ পৰা কোৱা হৈছে যে মমতা বেনাৰ্জীয়ে কোনোবাই ভুল তথ্য দিছে, আন কোনোবাই কৈছে প্ৰৰোচনামূলক ভাষণ। কিন্তু আচল উদ্দেশ্য কি? আচলতে আমি সমগ্ৰ বিষয়টো যদি ভালকৈ ব্যাখ্যা কৰিবলৈ চেষ্টা কৰোঁ, আচলতে মমতা বেনাৰ্জীয়ে আচলতে এক কাৰ নিক্ষেপ কৰিব বিচাৰিছে, যাক আমি ক'ব বিচাৰোঁ DDT। পশ্চিমবংগৰ বীৰভূমিত বহি মমতা বেনাৰ্জীয়ে তীৰ মাৰিছে, আচলতে কাৰ নিক্ষেপ কৰিছে, সেই কাৰ কালৈ নিক্ষেপ কৰিছে, সেই কথা ব্যাখ্যা কৰাটো অতিকৈ প্ৰয়োজনীয় হ'ব। দৰ্শকক জ্ঞাতাৰ্থে জনাওঁ যে পশ্চিমবংগত পঞ্চায়ত নিৰ্বাচন এই বছৰতে অনুষ্ঠিত হ'ব। এই পঞ্চায়ত নিৰ্বাচনত যিকোনো পৰিস্থিতিত তৃণমূলে ভাল ফলাফল দেখুৱাটো বিচাৰে। ইতিমধ্যে পশ্চিমবংগত BJPৰ যথেষ্ট শক্তিশালী ৰূপত উত্থান হৈছে। হিন্দুত্ব কাৰ্ড BJPয়ে খেলিছে। ইয়াৰ লগে লগে মমতা বেনাৰ্জীয়েও হিন্দুত্বৰ কাৰ্ড খেলিবলৈ লৈছে, যে এই সপ্তাহতে ঘোষণা কৰিছিল যে বিভিন্ন মন্দিৰত তেওঁ দৰ্শন কৰিবলৈ যাব, অৰ্থাৎ হিন্দুত্ব কাৰ্ড তেওঁ খেলিবলৈ চেষ্টা কৰিব। এইখিনি সময়তেই পশ্চিমবংগৰ যি 30% মুছলমান ভোট আছিল, সেই 30% মুছলমান ভোট ইণ্টেক্ট ৰখাটো বিচাৰিছে মমতা বেনাৰ্জীয়ে। বিচাৰিছে যে এই 30% ভোট তৃণমূল কংগ্ৰেছৰ সপক্ষে যাওক। এই 30% ভোটৰ বাবে সংসদৰ মজিয়াত, ৰাজ্যসভাৰ মজিয়াত যি ট্ৰিপল তালাক বিধেয়ক উত্থাপন হৈছে, সেই বিধেয়কৰ বিৰোধিতা কৰিছে মমতা বেনাৰ্জীয়ে। অৰ্থাৎ মুছলমানসকলক সন্তুষ্ট কৰিব বিচাৰিছে যে ট্ৰিপল তালাকৰ তেওঁ বিৰোধিতা কৰিছে। কেৱল সেয়ে নহয়, কালি ইচ্ছাকৃতভাৱে মমতা বেনাৰ্জীয়ে অসমৰ NRC সংক্ৰান্তত এনেধৰণৰ মন্তব্য কৰি আচলতে পশ্চিমবংগৰ বংগভাষী, বাংলাভাষী মুছলমান ভোটাৰক আকৰ্ষিত কৰিবলৈ চেষ্টা কৰিছে নেকি বুলি বিভিন্নজনে প্ৰশ্ন উত্থাপন কৰিছে। এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত আমি ব্যাখ্যা কৰিম যে মমতা বেনাৰ্জীয়ে বক্তব্য আগবঢ়োৱাৰ পিছতো ৰাজ্যখনৰ বঙালী সংগঠনসমূহৰ স্থিতি কি, বঙালী সংগঠনসমূহে মমতা বেনাৰ্জীৰ বক্তব্যক সমৰ্থন জনায় নেকি, এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত আমি কথা পাতিম। এই বিষয়ে কথা পাতিবলৈ ষ্টুডিঅ'ত ইতিমধ্যে ৰাজ্যখনৰ 3টা আশাৰী বঙালী সংগঠনৰ প্ৰতিনিধি আমাৰ মাজত আছে। আমাৰ মাজত আছে সুদূৰ অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ সভাপতি দীপক দে, আমাৰ লগত আছে বঙালী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক শান্তনু মুখাৰ্জী, আমাৰ লগত আছে নাগৰিক অধিকাৰ সংগ্ৰাম সমিতিৰ সভাপতি অৰুণ ৰয়, আৰু নতুন দিল্লীৰ পৰা আমাৰ লগত সংযোগ স্থাপন হৈছে সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক লুইণজ্যোতি গগৈ। লুইণজ্যোতি গগৈৰ লগতো আমি সংযোগ স্থাপন কৰিম কিছু সময়ৰ পিছত, লুইণজ্যোতি গগৈৰ সৈতেও আমি কথা পাতিম। কিন্তু প্ৰথমে আমি ক'ব বিচাৰিছোঁ এই সমগ্ৰ ঘটনাক আমি কি ধৰণে ব্যাখ্যা কৰাব বিচাৰোঁ, যে ইচ্ছাকৃতভাৱে মমতা বেনাৰ্জীয়ে ভুল কথা কৈছে নেকি, যে মমতা বেনাৰ্জীয়ে যি কথা ক'লে তাক শুনি অসমৰ যিকোনো সাধাৰণ লোকে ক'ব যে NRCৰ ওপৰত মমতা বেনাৰ্জীয়ে সম্যক জ্ঞান নাই নেকি, ৰাজনৈতিকভাৱে বিচিক্ষণ মমতা বেনাৰ্জীয়ে নাজানে নেকি যে NRCৰ কাম সুপ্ৰিম কোৰ্টৰ তত্বাৱধানত অনুষ্ঠিত হৈ আছে, এই কথা মমতা বেনাৰ্জীয়ে সঁচাকৈ নাজানে নেকি। এই কথা জানিবলৈ হ'লে এই প্ৰতিবেদন আপুনি প্ৰথমে চাবই লাগিব। পশ্চিমবংগৰ বীৰভূমৰ এখন ৰাজহুৱা সভাত মমতা বেনাৰ্জীয়ে বুধবাৰে NRC সংক্ৰান্তত কৰা মন্তব্যক কেন্দ্ৰ কৰি ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এইখিনিতে আমি পাহৰি গ'লে নহ'ব, মমতা বেনাৰ্জী কোনো সৰু সুৰা নেতা। মমতা বেনাৰ্জী হ'ল পশ্চিমবংগৰ মুখ্যমন্ত্ৰী তথা দেশৰ এগৰাকী আগশাৰী নেতা। প্ৰথমেই শুনো হওক মমতা বেনাৰ্জীয়ে কি কৰিল। আজকে আসামে দেখুন সব বাঙালি খেদাও করছে, সব রাজ্যেই অন্য রাজ্যের লোক থাকে, কারণ এটা তাদের অধিকার। 30-40 বছর ধরে যারা আছে আজকে তাদের সব তাড়িয়ে দেওয়ার চক্রান্ত চলছে। সিটিজেনশিপ অ্যাক্টে নামে 1 কোটি, প্রায় 1,25,00,000 থেকে ওপর মানুষকে তাড়িয়ে দেওয়ার চক্রান্ত চলছে। তাদের বলা হচ্ছে সব তাড়িয়ে দেওয়া হবে, তাদের নাকি মেরে তাড়িয়ে দেওয়া হবে। আমি পরিষ্কার করে BJP সরকারকে বলে যাই, আগুন নিয়ে খেলবেন না, সারা ভারতবর্ষে আগুন জ্বালাবেন না, ডিভাইড অ্যান্ড রুল করবেন না, শান্তি রক্ষা করুন। আর যদি লোকেদের গায়ে হাত পড়ে, মানুষের গায়ে হাত পড়ে, সে বাঙালি হোক, সে পাঞ্জাবি হোক, সে বিহারি হোক, সে রাজস্থানি হোক, সে গুজরাটি হোক, সে দলিতই হোক, সে শিডিউল কাস্টই হোক,
আসে সাধারণ সম্প্রদায়ের লোকও, আমরা কিন্তু ছেড়ে কথা বলবো না। আসামের কেউ যদি বাংলায় থাকে আমরা বুকে করে স্থান দেব, তেমনি বাংলার কেউ যদি আসামে থাকে তাকেও বুকে করে স্থান দিতে হবে। মানুষকে আজকে চক্রান্ত করে সরিয়ে দেওয়ার চেষ্টা চালানো হচ্ছে, এই জিনিস মানুষ বরদাস্ত করবে না। মমতা ব্যানার্জী এই বক্তব্য সংক্রান্ত প্রতিক্রিয়া প্রকাশ করেছে কংগ্রেসে। কংগ্রেসের মতে মমতায় ভুল তথ্য লাভ করেছে। বিদেশী খেদা কি বঙালী খেদা নয়, অঁ বিদেশী খেদা, অঁ হয়তো রং দি কোনোবাই বিলিভ, কারণ কোনোবা জায়গা হয়তো 90% হওয়া নাই, কে যে আমার নাম নাই, সেই হিসাবে হয়তো রিয়েকশন করেছে, কিন্তু ভেরিফাই করলে গম পাব পিছন। আর বঙালীকে আমি খেদি বলে আমি দিম নাকি? নিশ্চিতভাবে মমতা ব্যানার্জী ডাঙরিয়াক যে ধরনের তথ্য পরিবেশন করব লাগে, মই ভাবো যে তেখেতসকলে অল ইন্ডিয়া সভাপতিক সেই তথ্য পরিবেশন বোধ করো করা নাই, নহলে সুপ্রিম কোর্টের মনিটরিংত যে একটা কাম হয়ে আছে সেই বিষয়ে এগারী অভিজ্ঞ রাজনীতিজ্ঞই এনে ধরনের মন্তব্য আগবাটর মানে কোনো মানে মানে বুঝি পয়া নাই কেন তখেতে এনেকা ধরনের মন্তব্য আগবাব পারে। আর তখেতর যক্তব্য এই বক্তব্য আমি বিরোধিতা করছো। তরুণ গগৈ অথবা দেবব্রত শইকীয়ায় ভাবিছে মমতায় ভুল তথ্য লাভ করে এই বক্তব্য আগবাইছে। মমতা ব্যানার্জীয়ে ভুল তথ্য লাভ করে যদিহে ভুলতে এই মন্তব্য করলেহেতেন তেনহলে সংসদ ভবনত বৃহস্পতিবারে এইদরে তৃণমূল কংগ্রেসের সাংসদে প্রতিবাদ নকরিলেহেতেন। অর্থাৎ সাংসদসকলক প্রতিবাদ করবলৈ তৃণমূলের নেত্রী মমতা ব্যানার্জীয়ে নির্দেশ দিছে। আমাদের জাতীয় নাগরিক পঞ্জী NRC যাকে বলে, সেখানে যে আসামে প্রথম তালিকা প্রকাশ হয়েছে তার থেকে 1,39,00,000 নাগরিকের নাম বাদ গেছে, যার অধিকাংশই বাংলার, পশ্চিমবাংলার মানুষ। এটা কোনো মতেই মেনে নেওয়া সম্ভব নয়। আমাদের অতীত অভিজ্ঞতা বলছে যে এই ধরনের ঘটনা এর আগে ঘটেছিল, ভয়ঙ্কর আকার ধারণ করেছিল। আমাদের নেত্রী মমতা ব্যানার্জি তিনি প্রকাশ্যে উষ্মা প্রকাশ করে বলেছেন যে ভারতবর্ষে প্রত্যেক রাজ্যেই প্রত্যেক রাজ্যের মানুষের থাকার অধিকার আছে, আর সেক্ষেত্রে বাংলা তো পথ দেখিয়েছে, খুব নিরাপদ রাজ্য, গুজরাট হোক, রাজস্থান হোক, বিহার হোক, আসাম হোক, যেখানকার খুশি মানুষ, উত্তরপ্রদেশ হোক, বাংলাতে অত্যন্ত নিরাপদে থাকতে পারে। সুতরাং আসামে যে ঘটনা ঘটছে এটা কোনো মতেই বাঞ্ছিত নয়, প্রত্যাশিত নয়, আমরা তার প্রতিবাদ করেছি। কিন্তু খেল আসলতে বেলেগ, এই খেল কোনেও বুঝা নাই, বুঝা নাই সদূর ছাত্র সংঘ। যেটা বক্তব্য অত্যন্ত দুর্ভাগ্যজনক আর প্ররোচনামূলক আর সম্পূর্ণ দায়িত্বজ্ঞানহীন একটা মন্তব্য। আর ইয়ার আগতেও জ্বলন্ত বিদেশী নাগরিকের সমস্যার বিষয় লো, যেটা আন্দোলন চলি আছিল বামপন্থীর সরকার আছিল, তেতিয়ার মুখ্যমন্ত্রী জ্যোতি বসুয়ে আন্দোলনটুক আন্দোলন পিকনিক খাওয়া আন্দোলন বলে কৈছিল। গতি তেখেতসকলৰ দলৰ পৰিৱৰ্তন হৈছে, তেখেতসকলৰ শাসনৰ ব্যৱস্থাৰ পৰিৱৰ্তন হৈছে, অসমৰ প্ৰতি তেখেতসকলৰ দৃষ্টিভংগী কিন্তু পৰিৱৰ্তন হোৱা নাই, অসমৰ জ্বলন্ত বিদেশী নাগৰিকৰ সমস্যাটো সম্পৰ্কত তেখেতসকলৰ দৃষ্টিভংগী পৰিৱৰ্তন হোৱা নাই। কিন্তু এই খেলৰ কিছু গুণ পাইছে অখিল গগৈ। তেওঁ নিজৰ যিখিনি মানুহ বাঙালী ফুটাৰ, সেই বাঙালী ফুটাৰবিলাকক তুখামুত কৰিবলৈ গৈ তেওঁলোক যাতে আচলতে BJP বা CPIMৰ হাতলৈ গুচি নাযায়, গতি নিজকে রক্ষক রূপে প্রতিষ্ঠা করবলে গৈ এনেকুৱা এটা অত্যন্ত সম্প্রীতি বিঘ্নিতকারী ঘটনা সংঘটিত করেছে। আর এই ঘটনার কারণে তখেতে ডেফিনেটলি গরিহণা খাবই লাগিব। হয় রাজনীতির বাবেই মমতায় ইচ্ছাকৃতভাবে এই মন্তব্য করেছে। এই বছর পশ্চিমবঙ্গত পঞ্চায়েতের নির্বাচন অনুষ্ঠিত হব, এই নির্বাচনত জিকিব লাগে মমতার দল। পশ্চিমবঙ্গত 30% মুসলমান আছে, এই 30% মুসলমানের ভোট লাগে মমতাক। অসমৰ বঙালীর কথা কৈ মমতাই বঙালী মুসলমানের কথা কৈছে, মুসলমান ভোটের বাবে ট্রিপল তালাকর বিরোধিতা করেছে মমতায়। মমতা ব্যানার্জীক অসমৰ বঙালীর প্রয়োজন নাই, অসমৰ তৃণমূল কংগ্রেসের এজনো বিধায়ক নাই, অসমৰ মুসলমানের কথা কৈ মমতাক লাগে পশ্চিমবঙ্গের বঙালী মুসলমানের ভোট। ব্যুরো রিপোর্ট, DY365।
সমগ্র বিষয়বস্তুর উপর চর্চা করবলে নতুন দিল্লির আমার আছে সুদূর অসম ছাত্র সন্থার সাধারণ সম্পাদক লুইনজ্যোতি গগৈ আর দর্শক জ্ঞাতার্থে জানাও আমার স্টুডিওত আছে তিনটাক বঙ্গালী সংগঠনের প্রতিনিধি নাগরিক অধিকার সংগ্রাম সমিতির সভাপতি অরুণ রয়, সুদূর অসম বঙ্গালী যুব ছাত্র ফেডারেশনের সভাপতি দীপক দে আর বঙ্গালী ঐক্য মঞ্চের সাধারণ সম্পাদক শান্তনু মুখার্জী। আমি সকলের সঙ্গে এই বিষয়বস্তুর উপর আলোচনা করি। প্রথমে মই লুইনজ্যোতি গগৈর ওর গৈছো। মমতা ব্যানার্জি, মমতা ব্যানার্জি এখন এখন রাজ্যের মুখ্যমন্ত্রী, মমতা ব্যানার্জির দরে নেতায় অজ্ঞাতে এনআরসির বিষয়ে অজ্ঞাতে এনে ধরনের মন্তব্য দিছে বলে সুদূর অসম ছাত্র সন্থায় ভাবেনে নে জ্ঞাতসারেই আসলে রাজনীতিভাবে এনে ধরনের মন্তব্য আগবাইছে? লুইনজ্যোতি গগৈ, নয় জ্ঞাতসারে বা অজ্ঞাতসারে যেনেকিয়ে কি নহক লাগিলে বা নিজের রাজ্যত রাজনীতি করার মানসেরে যি কথাৰে তেওঁ এনেকুৱা ধৰণৰ মন্তব্য নকৰক লাগিলে এইটো অত্যন্ত দুৰ্ভাগ্যজনক। এগৰাকী মুখ্যমন্ত্রী, দায়িত্বশীল এগৰাকী ব্যক্তি, ৰাষ্ট্ৰত এগৰাকী অভিজ্ঞ ৰাজনীতিক, এগৰাকী অভিজ্ঞ ৰাজনীতিকে এনেকুৱা ধৰণৰ কেৱল মাত্ৰ সংকীর্ণ ন্যস্ত স্বার্থজড়িত ৰাজনৈতিক অভিষ্ঠ সাধন কৰিবৰ কাৰণে মোক এনেকুৱা মন্তব্য দিব, এইটো কেতিয়াও গ্ৰহণযোগ্য হ'ব নোৱাৰে। ই কোনো কাৰণে গ্ৰহণীয় হ'ব নোৱাৰে, দুৰ্ভাগ্যজনক, অত্যন্ত এইটো প্ৰৰোচনামূলক। আৰু এনেকুৱা ধৰণৰ মন্তব্যই মানুহৰ মাজত সাম্প্ৰদায়িক সম্প্ৰীতি বিনষ্ট কৰিব, সাম্প্ৰদায়িকতাৰ বিষবাস পৰে, সমাজ ছিন্ন ভিন্ন কৰি দিবৰ কাৰণে চিন্তা চৰ্চা কৰিছে, ই কেতিয়াও গ্ৰহণীয় হ'ব নোৱাৰে। আৰু আমি সেইকাৰণে কওঁ খুজিছোঁ যে কাষৰ এখন ৰাষ্ট্ৰ, কাষৰ এখন ৰাজ্য এতিয়া নিজৰ ভৱিষ্যতক লৈ, এটা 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 জাতিসত্তাই নিজৰ ভৱিষ্যতক লৈ নিজৰ চিন্তাত আছে, নিজৰ ভৱিষ্যত, নিজৰ আইডেণ্টিটি, নিজৰ অস্তিত্ব, সকলো বিষয়, ভাষা, কৃষ্টি, সংস্কৃতি, সকলো অবৈধ বিদেশী আগ্রাসনে এতিয়া ভয়াবহ দিখর মুখলে লৈ যোৱাৰ সময়ত কাষৰ রাজ্য এখনৰ এগৰাকী মুখ্যমন্ত্রীয়ে কৰা এনেকুৱা কাণ্ডজ্ঞানহীন, দায়িত্বজ্ঞানহীন মন্তব্যই আচলতে এটা নিকৃষ্ট আৰু ন্যস্ত স্বার্থজড়িত এটা যে এটা মন যে আছে সেই কথাটোকে প্রমাণিত কৰিছে। আমি স্পষ্টভাৱে কওঁ খুজিছোঁ, ছাত্র সন্থাৰ স্পষ্ট মত, অসমৰ ভৱিষ্যতক লৈ যাতে কোনো ৰাজনীতি নকৰে, আৰু কোনো কাৰণতে নিজৰ ৰাজ্যৰ ৰাজনীতি কৰিবৰ কাৰণে যাতে কোনো কাৰণতে কাষৰ ৰাজ্যখনত থকা মানুহৰ জাতিসত্তাৰ খিলঞ্জীয়া জাতিসত্তাৰ ভৱিষ্যতক লৈ খেতালি নেখেলে, তেওঁ ৰাজনীতি কৰি থাকক নিজৰ ৰাজ্য, ঠিক আছে, ঠিক আছে, কষ্ট অফ দ্য আইডেণ্টিটি অফ দ্য ইণ্ডিজিনিয়াছ পিপুল অফ আসাম, গতিকে এইটো কোনো কাৰণতে গ্ৰহণীয় হ'ব নোৱাৰে। ঠিক আছে, লুইনজ্যোতি গগৈ, মই আপোনালোকৰ যাম। আমাৰ লগত দীপক দে আছে, সভাপতি সুদূৰ অসম বঙালী যুব ছাত্ৰ ফেডাৰেশ্যন। যে মমতা ব্যানার্জিয়ে যি কথা কৈছে, 1,25,00,000 পশ্চিমবঙ্গের বঙালীর নাম কর্তন করা হয়েছে বলে কৈছে, আপনি একটা বঙালী সংগঠনের প্রতিনিধি, আপনি কি কয় মমতা ব্যানার্জির বক্তব্যের সঙ্গে আপনার একমত? প্রথমতে আমি কব বিচার, যে ফিগারটা তাত কলে 1,25,00,000 বা 30,00,000, 1,25,00,000 বঙালী নাই, তার মানে তোক যে কোনোবা ভুল তত্ত্ব দিছে তাতে এটু প্রমাণ হয়। আর তুমি যে অকল বাঙালির কথা ইয়াত কোয়া নাই, তোর বক্তব্যতে উলাই পড়েছে, তো ইয়াত গুজরাটি, পাঞ্জাবি, মারাঠি বিভিন্ন কমিউনিটির কথা কইছে। কিন্তু কথাটো হল, যেহেতু এনআরসি আজি সুপ্রিম কোর্টের তত্ত্বাবধানে চলি আছে, আমার সুপ্রিম কোর্টের উপর সম্পূর্ণ আস্থা আর বিশ্বাস আছে, সংবিধানের উপর আমার আস্থা আর বিশ্বাস আছে। আর একটা কথা আমি ইয়াত ক্লিয়ার করে দিব বিচার, আমি যে অকল বাঙালি আছো, আমি কিন্তু পশ্চিমবঙ্গের বাঙালি নহয়, আমি অসমের বাঙালি, গতিকে ইয়াত পশ্চিমবঙ্গের বাঙালি বলে আমার পরিচয় দেওয়ার প্রশ্নই আহিব নোৱাৰে। আৰু চাওক, কোনোবা ইয়াক ৰাজনীতি কৰিছে, সকলে নিজৰ কথা কোৱা ৰাইট আছে, কিন্তু আমি অসমৰ বাঙালীসকলে আমি আহ্বান জনাব বিচাৰো মমতা ব্যানার্জী মহোদয়াক, যাতে এনেকুৱা কোনো বক্তব্য তেওঁ নকয় যাৰ পরিস্থিতিত অসমৰ পরিস্থিতিটো বেয়া হয়, আৰু আমাৰ যিসকল ইমান বছৰ ধৰি আমি ইয়াতে ভাতৃত্ববোধেৰে আমি জীয়াই আছো, আমাৰ মাজত কিবা ভুল বুজাবুজি সৃষ্টি হয়, তেনেকুৱা যাতে পরিস্থিতি সৃষ্টি নহয়। সেইকাৰণে কথাটো হ'ল, তেওঁ যি কথাটো কৈছে আজি আমাৰ আশুৰ সম্পাদকে কৈছে যে ইয়াক লৈ এইটো অসমত এটা বেয়া পরিস্থিতি সৃষ্টি হ'ব পাৰে, কিন্তু আমি এইটো একদম 100% আমি ক্লিয়াৰলি ক'ব পাৰোঁ যে তেওঁ যি কথাটো ইয়াত কৈ দিছে যে 1,20,00,000 মানৰ নাম কৰ্তন কৰা হ'ব বা ইয়াত মাৰিপিটি খেদোৱা হ'ব, তেনেকুৱা পৰিস্থিতি অসমত সৃষ্টি নহয় আৰু হোৱাও নাই। যিহেতু তেনেকুৱা পৰিস্থিতি সৃষ্টি হোৱাই নাই, গতিকে তেওঁৰ বক্তব্যৰ কাৰণে অসমত এটা যে বেয়া ভাতৃঘাতী সংঘৰ্ষ সৃষ্টি হ'ব এইটো কেতিয়াও হ'ব নোৱাৰে। আৰু অসমৰ তেওঁ নেত্ৰীও নহয়, অসমত যদি তেওঁ নেত্রী হলেহেঁতেন তেতিয়াহলে অসমত বাঙালীসকলে তৃণমূল কংগ্রেস করলেহেঁতেন। আমি অসমৰ কথা চিন্তা কৰি আছো, আমি বেংগলৰ কথা চিন্তা কৰা নাই, আৰু আমি অসমৰ উন্নয়নৰ লগত, অসমৰ কালচাৰৰ লগত আমি জড়িত হৈ আছো, যিহেতু আমি অসমৰ বাঙালী। গতিকে চাওক, আজি বিভিন্ন অসমৰ বিভিন্ন সংগঠনে কৈছে, আৰু আজি আপুনিও ইয়াতে প্ৰথমতে কৈ দিছে যে এইটো এটা ৰাজনীতি চলি আছে, কংগ্ৰেছ দলৰ পৰা স্পষ্টীকৰণ দিয়া হৈছে, কৃষক মুক্তিৰ পৰা স্পষ্টীকৰণ দিয়া আছে, এইটোই সঁচা কথা। আসলে এই তুলে একটা রাজনীতি করা, রাজনীতিকরণ চলি আছে ভারতবর্ষত নহয়, গোটে গোটে অকল অসমতে নহয়, ভারতবর্ষত হিন্দুত্বর নামত একটা রাজনীতি করব বিচার হয়ে আছে, আর তার টার্গেট কিন্তু হিন্দু বাঙালি। এটা মনে হয় যে 1,25,00,000 বাঙালি পশ্চিমবঙ্গের বঙালি ইয়াত আছে বলে কৈছে, আসলে অসমত বঙালি ভাষী লোক কিমান আছে?
অকল বাংলাদেশী লোকটো ধৰক চৰকাৰী হিচাপত 24% আছে, তাৰমানে মই বেছি হ'লে 70 লাখ হ'ব। অৰ্থাৎ তেওঁ যি তথ্য দিছে সম্পূৰ্ণ ভুল তথ্য দিছে, ভুল তথ্য দিছে তেওঁ সম্পূৰ্ণ। বঙালী ঐক্যমঞ্চৰ শান্তনু মুখাৰ্জী আমাৰ লগত আছে, যে শান্তনু মুখাৰ্জী, মমতা বেনাৰ্জীৰ এই বক্তব্যৰ পিছত আপোনালোকৰ প্ৰতি মানুহে সন্দেহৰ দৃষ্টিভংগী আছে, যে আপোনালোকে আচলতে মমতা বেনাৰ্জীয়ে কেনেধৰণৰ খবৰ দিছে নেকি, অসমৰ বঙালী লোকসকলে এনেধৰণৰ খবৰ দিছে নেকি। আৰু দ্বিতীয় কথা, যে মমতা বেনাৰ্জীয়ে এই বক্তব্যক অসমৰ বঙালী সমাজে প্ৰতিবাদ কৰিছে নে নাই, সেই বিষয়ে আপোনালোকে স্থিতি স্পষ্ট কৰাটো ভাল হ'ব। না, মমতা বেনাৰ্জীৰ বক্তব্য আমাৰ ইয়াতে খুব এটা প্ৰতিক্ৰিয়া হেৰি নহয়, এটা কাৰণত যে তেওঁ আজি আমাৰ যোৱা দিনত আমাৰ অসমত বঙালীসকলৰ ওপৰত যিধৰণৰ অত্যাচাৰ হ'ল বিভিন্ন সময়ত, সেয়া ভুল বুজাবুজি ক্ৰমে হওক বা ইণ্টেনশ্যনেলি হওক সেইটো বেলেগ কথা, কিন্তু তেওঁলোক ইমান দিনে নিমাত আছিলে। আজি উল্লেখনীয় কথাটো হ'ল, তেওঁলোক হঠাৎ কিয় মাত দিলে, তেওঁলোক আজি কিয় মাত দিলে। আৰু দ্বিতীয় কথা হ'ল যে NRC সংক্ৰান্তত মাননীয় উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশনা যিধৰণৰ চলি আছে, আমি সকলোৱে সমৰ্থন জনাইছোঁ, আমি স্বাগতম জনাইছোঁ, আমি বিচাৰোঁ NRC হওক আৰু আমাৰ জনগোষ্ঠীটোক যিধৰণে বিদেশী নামত হাৰাশাস্তি কৰি থকা হয় তাৰ এটি সমস্যা সমাধান হওক। কিন্তু কথাটো হ'ল, যেতিয়া আমাৰ মাজত যিধৰণৰ শান্তি সম্প্ৰীতিৰ এটা পৰিৱেশ গঢ়ি উঠিছে, এই পৰিৱেশক বিনষ্ট কৰিব বিচৰাটোক আমি কেতিয়াও গ্ৰহণ নকৰোঁ। অৰ্থাৎ মমতা বেনাৰ্জীয়ে বিনষ্ট কৰিবলৈ চেষ্টা চলাইছে। অৰুণ ৰয়, আপোনাৰ আপুনি এটা বঙালী সংগঠনৰ প্ৰতিনিধিত্ব কৰিছে, নাগৰিক অধিকাৰ সংগ্ৰাম সমিতি, মমতা বেনাৰ্জীৰ বক্তব্যৰ সৈতে আপুনি একমত যে আপোনালোকৰ এতিয়া অভিভাৱকৰ ওপৰত মমতা বেনাৰ্জী আহিব ওলাইছে? মেইনলি মই প্ৰথমে স্পষ্ট কৰিব বিচাৰিছোঁ, তেওঁ যিটো তথ্য দিছে এই তথ্যটো সম্পূৰ্ণ তথ্যভিত্তিক নহয়, তেওঁৰ বক্তব্যটো তথ্যভিত্তিক হোৱা নাই। আৰু দ্বিতীয়টো হৈছে কি, তেওঁ অসমৰ বঙালী যিটো আমাক ফিগাৰটো দিছে এইটো ভুল ফিগাৰ। আৰু সম্পূৰ্ণ ইয়াতে মই ইয়াৰ বঙালীৰ, অসমৰ বঙালীৰ সমস্যাতকৈ মই এটা মানে এক চমুকে ক'ব বিচাৰিছোঁ, তেওঁৰ পলিটিকেল ক্ৰাইচিছটো বেছি প্ৰকাশ পাইছে তেওঁৰ বক্তব্যত, যে পশ্চিমবংগৰ মমতা বেনাৰ্জীৰ পলিটিকেল ক্ৰাইচিছটো বেছিহে প্ৰকাশ পাইছে তেওঁৰ বক্তব্যত। আৰু যিটো আপুনি ইতিমধ্যে কৈয়ে গৈছে যে সেই পলিটিকেল ক্ৰাইচিছৰ কাৰণে এটা ৰাজ্যৰ, আমাৰ এই আছুৰ সম্পাদকে কোৱাৰ দৰে যে এটা ৰাজ্যৰ যিটো শান্তি শৃংখলা বা আমাৰ যিটো ঐক্য সম্প্ৰীতি বিনষ্ট কৰাৰ কাৰণে যি প্ৰচেষ্টা তেওঁ লৈছে, তেওঁক সাধাৰণ এই হেৰি কাৰণে তেওঁৰ সেইকাৰণে মই তেওঁক গৰিহণা দিওঁ। তেওঁ কিন্তু এইখিনি এটা প্ৰশ্ন আহিছে, যিটো প্ৰশ্ন লুইনজ্যোতিৰ ওচৰত যাব বিচাৰিছোঁ। লুইনজ্যোতি গগৈ, যে আজি দিনৰ ভাগত আপোনালোকৰ সভাপতি দীপাংকৰ কৈছিল যে বঙালী সংগঠনসমূহৰ স্থিতি কি হ'ব সেইটো লক্ষণীয় হ'ব, যে ৰাজ্যখনৰ বঙালী সংগঠনসমূহে মমতা বেনাৰ্জীৰ বক্তব্যৰ বিৰোধিতা কৰিছে নাই তাক লৈ প্ৰশ্ন আছিলে। আজি তেওঁলোকে এই ষ্টুডিঅ'ত আহি তেওঁলোকে স্পষ্টভাৱে কৈছে তেওঁলোকে ইয়াৰ বিৰোধিতা কৰিছে। আজি ৰাজ্যৰ ভিন্ন প্ৰান্তত মমতা বেনাৰ্জীৰ প্ৰতিকৃতি দা হৈছে বা মমতা বেনাৰ্জীৰ বিৰুদ্ধে প্ৰতিবাদ হৈছে, কিন্তু বঙালী সংগঠনৰ প্ৰতিবাদ হোৱা নাই বুলি অভিযোগ আহিছে। লুইনজ্যোতি গগৈ, আপুনি কি ক'ব, তেওঁলোকৰ স্থিতি স্পষ্ট কৰাটো প্ৰয়োজনীয় হৈ পৰিছে মমতা বেনাৰ্জীৰ বাবে? নিশ্চয়কৈ তেখেতসকলৰ স্থিতি, তেখেতসকলে এই বিষয়টো কেনেকৈ গ্ৰহণ কৰিছে সেই কথাটো অসমৰ জনগণে চাব। আৰু অসমৰ জনগণে কেতিয়াও অসমত বসবাস কৰি থকা বিভিন্ন জাতি জনগোষ্ঠী, বিভিন্ন ভাষা ভাষী ধৰ্মাৱলম্বী লোকক কেতিয়াও পৃথকে পৃথকে চাব খোজা নাই। গতিকে স্বাভাৱিকতে অসমৰ ৰাইজে, অসমৰ জনগণে সকলোৱে এই কথাটো বিচাৰিব যে অসমৰ বাংলা ভাষী যিসকল ব্যক্তি আছে, যিসকল দল দল সংগঠন আছে, তেখেতসকলে মমতা বেনাৰ্জীৰ তেওঁৰ যিটো ৰাজনৈতিক যিটো চিন্তা চেতনাৰে এই গোটেই বিষয়টো উত্থাপন কৰিছে, বা আমাৰ অসমৰ যিখন ইমান সাতামপুৰুষীয় ঐক্য সম্প্ৰীতিৰ সমাজ, ইয়াত যে এটা ঘূণে ধৰিবৰ বা এটা ভাঙোন আহিবৰ কাৰণে চিন্তা চৰ্চা এটা পৰিৱেশৰ সূচনা কৰিছে, ইয়াৰ বিপৰীতে কেনেকুৱা ধৰণৰ স্থিতি গ্ৰহণ কৰে এইটো নিশ্চয়কৈ লক্ষণীয়। আৰু এইটো তেওঁলোকৰ দায়িত্ব আছে, জাতীয় দায়িত্ব আছে, অসমৰ এই সম্প্ৰীতিৰ সমাজখন, সমন্বয়ৰ সমাজখন যাতে কোনো কাৰণতে বাহিৰৰ এগৰাকী মুখ্যমন্ত্ৰী আহি যাতে তেওঁ অভিভাৱকত্ব দেখুৱাই যাতে পৰিৱেশটো বিনষ্ট নকৰে। আমি কেতিয়াও এই যে কৈ থকা হৈছে যে এইটো এই গোটেই বিষয়টো আচলতে কোনো বঙালী বা কোনো হিন্দু মুছলমান শিখ জৈন বেলেগ ধৰণৰ এনেকুৱা ধৰণৰ কোনো কথাৰ লগত জড়িত নহয়,
কোনো উড়িয়া কোনো রাজস্থানী কোনো উত্তর ভারতীয় এনেকুৱা ধৰণৰ বিষয় নহয়। এইটো বিষয় ভাৰতীয় আৰু অভাৰতীয়ৰ মাজত থকা বিষয়, এইটো বৈধ ভাৰতীয় নাগৰিক আৰু যিসকল বিদেশী আছে তাৰ মাজত থকা যিটো তফাত যিটো সৃষ্টি কৰিব লগা যিটো বিষয়, অৰ্থাৎ ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীখন কেৱলমাত্ৰ বৈধ ভাৰতীয় নাগৰিকৰ নাম সন্নিৱিষ্ট এখন দলিল হ'ব। এই গোটেই বিষয়টোৱে কৈ আছে যে তথ্যৰ বিভ্ৰান্তি হৈছে, তথ্যৰ বিভ্ৰান্তিটো ঠিকেই কথা, কিন্তু তথ্য বিভ্ৰান্তিৰ ওপৰত যিটো বিষয় ৰাষ্ট্ৰীয়ভাৱে উপস্থাপন কৰা হৈছে, ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীৰ আধাৰত হিন্দুসকলক বঙালীসকলক ইয়াৰ পৰা খেদাব খোজা হৈছে, বা নাগৰিকত্ব সংশোধনী বিধেয়কৰ যোগেদি 1,25,00,000 মানুহক অসমৰ পৰা বিতাড়িত কৰিব খোজা হৈছে। এই গোটেই কথাটোৱে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত গোটেই বিষয়টো ভুলভাৱে পৰিচালিত কৰিছে, ভুলভাৱে উত্থাপন কৰিছে। আমি এই গোটেই ভুলকে বিপথে পৰিচালিত কৰাৰ কথাটোকে আমি বিৰোধিতা কৰিছোঁ, আৰু কোনো কাৰণতে এটা বিষয় মহামান্য উচ্চতম ন্যায়ালয়ৰ তদাৰকত নিৰ্দেশনা চলি থকা এটা বিষয়, এই বিষয়টোক লৈ যাতে অসমৰ ৰাইজ সমগ্ৰ ভাৰতবৰ্ষৰ ৰাইজক যাতে বিভ্ৰান্ত নকৰে, ইয়াৰ মূল আৰু মৌলিক কথাটোক আচলতে গুৰুত্ব দিব লাগিব, আৰু তাৰ লগে লগে ইয়াৰ লগত জড়িত হৈ থকা সামাজিক যিটো কথা, সামাজিক যিটো সমন্বয় আৰু সম্প্ৰীতি, ইও যাতে কোনো কাৰণতে বিনষ্ট নহয়। এগৰাকী বক্তাই কৈছে যে আমাৰ মাজত তেনেকুৱা ধৰণৰ ভাঙোনমুখী পৰিৱেশ নাই, সেইটো কথা আমিও জানো, সাতাম পুৰুষীয়া আমাৰ সমাজ ব্যৱস্থাত এই কথাটো আমি অসমত যিসকল বঙালী ভাষী যিসকল ব্যক্তি আছে সেইসকলে তেখেতসকলৰ সমন্বয় আৰু অসমীয়া জাতি গঠন প্ৰক্ৰিয়াত তেখেতসকলৰ অৱদানৰ কথা নকৰে, কিন্তু এনেকুৱা ধৰণৰ চিন্তাই মানুহৰ মাজত তফাত, মানুহৰ মাজত ডিফাৰেঞ্চ এই এনেকুৱা ধৰণৰ আনি দিয়া ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি নিশ্চয়কৈ কৰিব। ধনঞ্জয় গগৈ, আজি কংগ্ৰেছৰ সাংসদ সুস্মিতা দেৱে NRC সংক্ৰান্তত কিছু মন্তব্য কৰিলে, তেওঁ মমতা বেনাৰ্জীক সমৰ্থন জনালে, সুস্মিতা দেৱে কংগ্ৰেছৰ সাংসদ সুস্মিতা দেৱে, আৰু সুস্মিতা দেৱে দাবী কৰিছে যে গোটেই NRCৰ প্ৰক্ৰিয়াটোত আচলতে বঙালী সম্প্ৰদায় লোকসকলৰ বিৰুদ্ধে অৱহেলা বোলে বা তেওঁলোকক আঁতৰাই দিবলৈ চেষ্টা চলোৱা হৈছে নেকি, তেওঁ কিছু উদাহৰণ দাঙি ধৰিছে। মই আশা কৰিম লুণজ্যোতি গগৈ এই কথাখিনি ভালকৈ মন দি শুনক, ইয়াৰ পিছত আমি এই বিষয়ে কথা পাতিম। NRC সংক্ৰান্তত সুস্মিতা দেৱে কি কৈছিল এবাৰ দৰ্শকক দেখুৱাইছোঁ। स्टेटमेंट दिया है, मैंने भी देखा है TV पे, उन्नी बोल जे आसामे षड़यंत्र कन्सपिरेसि बांगाली आसाम बेर करार्जन NRCটা सुप्रीम कोर्ट করছে नम्बर 1, किन्तु एक्सिक्यूशनটা स्टेट मेशिनेरि করছে, स्टेट पुलिस করছে, स्टेटर অফিসাররা করছে। द फैक्ट इज दैट आसामे अनेक বাঙালিরা আছে যারা কনস্পিরেসি ফিল করছে। না, লেট মি এক্সপ্লেন টু ইউ ওয়াই। ইন আপার আসাম এসা কই ডিস্ট্রিক্ট হ্যাঁ যা 70% লোক কভার হো গে, ইন কছার ওনলি 29% পিপল, যে 1.90 crore যে লিস্টটা এসছে ফার্স্ট ড্রাফট লিস্ট, আউট অফ দ্যাট ওনলি 29% অফ পিপল ইন কছার আর ইন দ্যাট লিস্ট। বট ইউ গো টু তেজপুর, ইউ গো টু আপার আসাম, শিবসাগর, their coverage is much higher, 60% 70%. মমতাদির কাছে একটা আমার অনুরোধ থাকলো যে আসামে আমরা যারা বাঙালিরা আছি, আমরা অনেক আগের থেকেই আছি, পার্টিশনের আগের থেকে আছি, মমতাজির কাছে হাত জোর করে একটা নিবেদন থাকবে যে আপনি আসামের বাঙালিদের পক্ষে স্টেটমেন্ট দিয়েছেন, মন্তব্য করেছেন, ধন্যবাদ জানাচ্ছি, কিন্তু যেটা শুরু করেছেন শেষ পর্যন্ত আমাদের সঙ্গে থাকতে হবে। আপ সমঝ রে না, অভিভাবক হতে হলে ইউ হ্যাভ টু বি সলিড অভিভাবক। আজকে আছি, কালকে নাই, পরশু আছি, তরশু নাই, এরকম চলবে না, বিকজ ইট ইজ আ কমপ্লেক্স প্রবলেম, ইট ইজ আ কমপ্লেক্স প্রবলেম। আসাম অ্যাকর্ড সেজ আফটার 71 এভরিবডি ইজ এ ফরেনার। আসাম অ্যাকর্ড শুধু অ্যাকর্ড না, আসাম অ্যাকর্ড ইজ এ ল অফ দ্য কান্ট্রি, সেকশন 6A অফ দ্য সিটিজেনশিপ অ্যাক্ট। সো এটার সলিউশন, ইফ ইউ ওয়ান্ট আ সলিউশন টু দিস, যদি সলিউশন করতে হয়, ইট ক্যানট বি থ্রু পলিটিক্যাল স্টেটমেন্ট। সুস্মিতা দেৱৰ বক্তব্য এয়া। মই দীপক দেউৰ ওচৰত যাওঁ, সভাপতি সদৌ অসম বঙালী যুৱ ছাত্ৰ, লুইনজ্যোতি গগৈ মই আপোনাৰ ওচৰতো যাম, যে সুস্মিতা দেৱে এটা তাৎপৰ্যপূৰ্ণ কথা কৈছে যে বৰাকৰ কোনো সমষ্টিত যি খচৰা পৰিছে তাত কভাৰ কম হৈছে, 30% কম কভাৰ হৈছে, আৰু উজনি অসমত 70% বেছি কভাৰ হৈছে, অৰ্থাৎ বঙালীসকলক আউট কৰি দিয়া ষড়যন্ত্ৰ চলিছে বুলি বঙালীসকলে ভাবিছে বুলি সুস্মিতা দেৱে ভাবিছে। আপোনালোকে তেনেকৈ আচলতে ভাবিছেনে? নাই, চাওক, যিহেতু এতিয়া মাত্ৰ আংশিক খচৰাটোৱে ওলাইছে, এইটো আৰু বাকী আছে, বিভিন্ন পৰ্যায়ত নামবিলাক ওলাব, গতিকে আমি ইয়াৰ পৰা অসমবাসীক ৰাইজক আমি আহ্বান জনাম যে তেওঁলোকে উচ্চতম ন্যায়ালয় আৰু সংবিধানৰ ওপৰত আস্থা ৰাখক,
আৰু মমতা বেনাৰ্জী মহোদয় এতিয়া যি কথাটো কৈছে এইটো একচুৱেলি উচিত সময় নহয়, যিটো আংশিক কথা ওলাইছে সুস্মিতা দেৱে, নাই নাই সুস্মিতা দেৱ হওক বা আমাৰ মমতা বেনাৰ্জী ডাঙৰীয়া যি কথাবিলাক কৈছে, মমতা বেনাৰ্জী সুস্মিতা দেৱৰ মাজত বিশেষ পাৰ্থক্য নাই, এইটো কাৰণে মই দুজনৰ নাম লৈ কৈ আছো যে এইটো এইটো কিন্তু প্ৰপাৰ টাইম নহয় কোৱাৰ, কাৰণ মাত্ৰ আংশিক খচৰা ওলোৱাৰ পিছত যদি আমি নিজকে যদি এতিয়া বিদেশী বুলি ভাবি লওঁ যে আমাৰ নামটো নাহিব, এইটো আমাৰ দুৰ্বলতা, কিয় আমাৰ নাম নাহিব, আমি ইয়াত জন্মগ্ৰহণ কৰিছোঁ, আমি ইয়াৰ নাগৰিক, আমাৰ নাম নাহাৰ কোনো প্ৰশ্নই আহিব নোৱাৰে। ছেকেণ্ড কথাটো হ'ল চাওক, এই যিটো মানে আজি আছুৰ প্ৰেচিডেণ্টে তেওঁ কৈছে যে বাঙালী সংগঠনবিলাকে কেনেকুৱা প্ৰতিক্ৰিয়া দিয়ে অসমৰ ৰাইজে চাই আছে, আমি অলৰেডি বিভিন্ন সংবাদ পত্ৰত আৰু ইলেক্ট্ৰনিক মিডিয়াত আমি আমাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছোঁ। আৰু এটা কথা হ'ল, আমি সকলো সংগঠনক মই মাজতে KMSSৰ এটা সভাত গৈ মই কৈছিলোঁ যে চাওক, যিটো 71 বাৰ বাৰ কোৱা হৈ আছে কাট অফ ইয়াৰ 71ৰ আগত অহা যিসকল মানুহ সকলো অসমীয়া, আমি নিজকে সকলো অসমীয়া বুলি ভাবি লৈছোঁ, কিন্তু অসমত বিভিন্ন চক্ৰান্ত কৰি যি আমাৰ মাজত এটা বিভেদ সৃষ্টি কৰিব বিচৰা হৈ আছে, যি ডিবুটাৰৰ নামত হওক, ডিটেনশ্যন কেম্পৰ নামত হওক, বিভিন্ন আমাৰ সমস্যা বিভিন্ন আছে, সেইটো কাৰণে 1990 চনৰ পিছত অসমত বাঙালী সংগঠনবিলাকৰ জন্ম হৈছে। সেই ক্ষেত্ৰত যদি সঁচাকৈ যদি অসমৰ সকলো সংগঠনে যদি মানি লয় যে 71ৰ আগত অহা সকলো জাতি জনগোষ্ঠী আমি অসমীয়া, আমি ইয়াৰ জনসাধাৰণ, সেইকাৰণে আমাৰ যিবোৰ সমস্যা আছে, যিবোৰ সমস্যা হ'লে বাঙালী সংগঠনে আমি মাত মাতি আছোঁ, আমি আশা ৰাখিম আছুৰ পৰা ধৰি যিমানকেইটা জাতীয় সংগঠন আছে তেওঁলোকেও আমাৰ হৈ মাত মাতিব লাগে যে 71ৰ আগত অহা যিসকল মানুহ আছে, আজি 10 বছৰ 15 বছৰ 20 বছৰ যদি যিসকল ডিবুটাৰ হৈ আছে, যিসকল ডিটেনশ্যন কেম্পত আবদ্ধ হৈ আছে, তেওঁলোকক যাতে কোনো ধৰণৰ হাৰাশাস্তি নকৰাকৈ, তেওঁলোকক যাতে এই মানুহবিলাকক যাতে ইণ্টেনশ্যনেলি যাতে হাৰাশাস্তি কৰা নহয়, তাৰ ট্ৰিবিউনেল আছে, ট্ৰিবিউনেলটো তেওঁলোকৰ ব্যৱস্থা ল'ব, নাই নাই চাওক দাদা এইটোৱে কথা, ট্ৰিবিউনেল যিটো ব্যৱস্থা ল'ব, আগতে 5 লাখ 60 খাটিয়া যায় অলপ ফিগাৰটো মোক কোৱা আছে, ট্ৰিবিউনেল প্ৰসংগলৈ অলপ মই ফিগাৰটো কৈ পিছত গৈ আছে, 5 লাখ 60 হাজাৰ ডিবুটাৰ আছিলে, আজিৰ তাৰিখত 1 লাখ 30 হাজাৰ ডিবুটাৰ, এই মানুহবিলাকৰ ভিতৰত 94% জাজমেণ্ট পাইছে ইণ্ডিয়ান বুলি, তাৰ মানে মেকানিজম যিটো চলি আছে অসমত ডিবুটাৰ ছিলেকশ্যন কৰাৰ, এইটো যে সম্পূৰ্ণ ইণ্টেনশ্যনেলি কৰি আছে আৰু ভুলভাৱে কৰি আছে এইটো প্ৰকাশ পাইছে। মই লুইনজ্যোতি গগৈ, মই আপোনাৰ ওচৰত যাম যে মমতা বেনাৰ্জী আৰু সুস্মিতা দেৱৰ মাজত পাৰ্থক্য ক'ত থাকে। সুস্মিতা দেৱে আজি ক'লে যে বৰাকৰ খচৰা তালিকাত পাৰ্চেণ্টেজ কম, 29% লোকৰ খচৰা প্ৰস্তুত হৈছে, উজনি অসমত 70% হৈছে, গতিকে বঙালী মানে সন্দেহৰ দৃষ্টিৰে চাইছে, গতিকে মমতা বেনাৰ্জী আৰু সুস্মিতা দেৱৰ মাজত কিবা পাৰ্থক্য আছে নেকি লুইনজ্যোতি গগৈ? চক, তিনিটা অত্যন্ত আপত্তিজনক কথা কৈছে। এটা কথা হ'ল যে এতিয়া উজনি অসমত কিমান শতাংশ মানুহ তেওঁলোকৰ নাম সন্নিৱিষ্ট হৈছে আৰু নামনি অসমত কিমান শতাংশ হৈছে, সেইটো এটা এতিয়া আজিৰ তাৰিখত এই কথাটো ক'ব নোৱাৰি, কাৰণ আংশিক খচৰা, প্ৰাৰম্ভিক খচৰাহে প্ৰকাশ হৈছে। 2,38,00,000 মানুহৰ লক্ষ্য নিৰ্ধাৰণ কৰিছিল মহামান্য উচ্চতম ন্যায়ালয়ে, তাৰ 1,90,00,000 মানুহৰ প্ৰাৰম্ভিক আংশিক খচৰা যিটো ড্ৰাফ্ট NRC পাব্লিছ হৈছে, এই এনেকুৱা এটা সময়তে তেওঁলোকৰ নাম একেবাৰে নাহিব বুলি যিটো প্ৰেডিকশ্যন কৰি তেওঁ যিটো মন্তব্য আগবঢ়াইছে, এইটো অত্যন্ত দুৰ্ভাগ্যজনক। এগৰাকী জনপ্ৰতিনিধিয়ে আচলতে তেনেকুৱা ধৰণৰ মন্তব্য কেতিয়াও কৰাটো উচিত নহয়। দ্বিতীয় কথাটো আৰু সাংঘাতিক আৰু আৰু ভয়াৱহ কথা কৈছে। দ্বিতীয় কথাটো কৈছে যে তেওঁ যিহেতু উচ্চতম ন্যায়ালয়, মহামান্য উচ্চতম ন্যায়ালয় আৰু তেওঁলোকৰ নিৰ্দেশনাত তেওঁলোকৰ তদাৰকত চলি আছে, কিন্তু গোটেই ইমপ্লিমেণ্টেশ্যনৰ কাম গোটেই ষ্টেট মেচিনেৰীয়ে গোটেই কাম কাজ কৰি আছে। ঠিক আছে, ষ্টেট মেচিনেৰীয়ে কাম কাজ কৰিব লাগিব, কাৰ্যপালিকাই গোটেই ব্যৱস্থা আগবঢ়াই লৈ যাব লাগিব, যদি এই বিষয়টোত যদি আপত্তি আছে, সন্দেহ আছে, তাৰ কাৰণে দুৱাৰ মুকলি আছে, উচ্চতম ন্যায়ালয় মজিয়ালৈ গৈ তোমালোকৰ যদি কিবা সন্দেহ আছে, গোটেই প্ৰক্ৰিয়াটোৰ মাজত যদি তোমালোকৰ কিবা সন্দেহ সৃষ্টি হৈছে, তোমালোকৰ কাৰণে বাট মুকলি আছে, উচ্চতম ন্যায়ালয়লৈ তুমি যাব পাৰা, তুমি ZPCৰ তুমি নিজে সদস্য, ZPCৰ সদস্য হোৱাৰ পাছত আজি সেই বিষয়টো তাত উত্থাপন নকৰি, উচ্চতম ন্যায়ালয়ত উত্থাপন নকৰি আজি আকৌ এটা ষ্টেটমেণ্ট দি মাজৰ মাজত বিভ্ৰান্তি সৃষ্টি কৰিছে, সেইটো এটা অত্যন্ত ইণ্টেনশ্যনেল আৰু ইয়াৰ মাজত এটা সংকীৰ্ণ ৰাজনৈতিক এটা চিন্তা চেতনা জড়িত হৈ আছে। তাৰ উপৰিও আৰু এটা কথা তেওঁ অত্যন্ত দুৰ্ভাগ্যজনক, অসমত বসবাস কৰা মানুহে অসমৰ যিসকল নেতা আছে তাক তেওঁলোকৰ অভিভাৱক বুলি ভবায়, অসমৰ নেতা, অসমৰ জাতীয় জীৱনৰ সত্তাটোক, তাৰ এই সত্তাটোকে সকলোৱে ইয়াৰ অভিভাৱকত্ব গ্ৰহণ কৰে। এতিয়া এই গোটেই বিষয়টোক এগৰাকী অসমৰ নেত্ৰীয়ে বঙালী এংগুলৈ যিটো চিন্তা চেতনা কৰিছে, বঙালী এংগুলৈ ইণ্টাৰপ্ৰিটেশ্যন বিশ্লেষণ কৰিব বিচৰা কথাটোৱে দুৰ্ভাগ্যজনক। বঙালীৰ নেতৃত্ব মমতা বেনাৰ্জীয়ে ল'ব, এইটো কেনেকুৱা ধৰণৰ কথা? অসমৰ সমস্যা, অসমৰ ভৱিষ্যতৰ কথা জড়িত হৈ আছে, অসমৰ ভাষা, কৃষ্টি, সংস্কৃতিৰ কথা জড়িত হৈ থকাৰ সময়ত আকৌ
বাহিৰৰ পৰা বহিৰাগত কোনোবা মুখ্যমন্ত্ৰী অসমৰ অসমীয়া মানুহৰ ওপৰত অভিভাৱকত্ব গ্ৰহণ কৰিব, অসমীয়া অসমৰ মানুহৰ আভ্যন্তৰীণ বিষয়ত মাত মাতিব, এইটো কথা কেতিয়াও হ'ব নোৱাৰে, কেতিয়াও গ্ৰহণ কৰা নহয়। দুৰ্ভাগ্যজনক, আমি প্ৰথমৰ অৱস্থাৰ পৰা ইয়াৰ বিৰোধী। অসমৰ আভ্যন্তৰীণ বিষয়ত অসমৰ অসমীয়া জাতিসত্তাৰ ভৱিষ্যতৰ লগত জড়িত হৈ থকা প্ৰশ্নত যাতে বাহিৰা বহিৰাৰ কোনো মুখ্যমন্ত্ৰী বা বহিৰাগত কোনো মন্ত্ৰী, বিধায়ক, এম এল এ, কোনোবা নেতাই যাতে ইয়াৰ মাজত হস্তক্ষেপৰ মাজলৈ নাহে, এই কথাটো স্পষ্টভাৱে কওঁ খুজিছোঁ। হয়, মই এতিয়া ৰঞ্জিত গগৈ, তাৎপৰ্যপূৰ্ণ কথা যে মমতা বেনাৰ্জীয়ে অসমৰ অভিভাৱক হ'বলৈ চেষ্টা কৰিছিল, তাক লৈ পেলাই ইতিমধ্যে প্ৰতিবাদ হৈছে, আমাৰ লগত তিনিটাকৈ বঙালী সংগঠনে আহি ইয়াত প্ৰতিবাদ কৰিছে। সেইখিনি সময়তে অসমৰ এগৰাকী সাংসদ সুস্মিতা দেৱ, কংগ্ৰেছৰ সাংসদ, তেওঁ মমতা বেনাৰ্জী সদায় আমাৰ অভিভাৱক হৈ থাকিব বুলি মন্তব্য কৰিছে। বঙালী সংগঠনসমূহে সুস্মিতা দেৱৰ এই বক্তব্য সমৰ্থন জনা নাই, সেই বিষয়ে কথা পাতিম, কিন্তু তাৰ আগতে লগতে সৰু বাণিজ্যিক বিৰতি। আমি স্পষ্টভাৱে কথা পাতি আছোঁ মমতা বেনাৰ্জীৰ বক্তব্যক লৈ। মমতা বেনাৰ্জী এতিয়া অসমৰ অভিভাৱক হ'ব বিচাৰিছে আৰু সুস্মিতা দেৱৰ নিচিনা কংগ্ৰেছৰ সাংসদ আজি মমতা বেনাৰ্জীক অসমৰ অভিভাৱক হ'বলৈ আহ্বান জনাইছে। আৰু সুস্মিতা দেৱে সন্দেহ প্ৰকাশ কৰিছে যে বঙালী মানুহ চিন্তাৰ মাজত আছে, আমাৰ মাজত তিনিটা বঙালী সংগঠনৰ প্ৰতিনিধি আছে, তেওঁলোকৰ পৰা জানিব বিচাৰিম তেওঁলোকৰ চিন্তাৰ মাজত আছে নাই। সুস্মিতা দেৱ আৰু মমতা বেনাৰ্জীৰ বক্তব্য একেধৰণৰ হৈ পৰিলে নেকি? কিন্তু অসমৰ বঙালী সম্প্ৰদায় সকলো লোকে, বঙালী সমাজে জনা প্ৰয়োজন, এইগৰাকী মমতা বেনাৰ্জীয়ে পশ্চিমবংগত বিজয়া দশমীৰ দিনা গোসানী উটুৱাৰ সময়ত সেইদিনা উটুৱাব নালাগে বুলি সিদ্ধান্ত লৈছিল, কিয়নো সেইদিনা মহৰম আছিল কাৰণে। গতিকে যিজনে দুৰ্গা পূজা তাত অনুষ্ঠিত কৰিব নিদিয়ে সেইগৰাকী মমতা বেনাৰ্জী এতিয়া অসমৰ অভিভাৱক হ'বলৈ গৈছে। প্ৰকৃততে মমতা বেনাৰ্জীয়ে এনেধৰণৰ মন্তব্য ৰাখি পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে, পশ্চিমবংগৰ পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে 30% পশ্চিমবংগৰ মুছলমান ভোট নিজৰ হাতলৈ আনিবলৈ চেষ্টা কৰা নাইনে? আচলতে সেয়াই মমতাৰ তীৰ নেকি? অৰুণ ৰয়, সভাপতি, নাগৰিক অধিকাৰ সংগ্ৰাম সমিতি আমাৰ লগত আছে, আপুনি কি দেখিছে সুস্মিতা দেৱ আৰু মমতা বেনাৰ্জীৰ মাজত কিবা পাৰ্থক্য আছে? চাওক, মই এই কথাটো দেখিছোঁ যে মমতা বেনাৰ্জী আৰু সুস্মিতা দেৱ দুটা সম্পূৰ্ণ নেশ্যনেল ৰাজনৈতিক দল, তেওঁলোকৰ মত পাৰ্থক্য আছে। কিন্তু আজি যে এটা মতৰ মিল যিটো দেখা পালোঁ, মানে আমাৰ সুস্মিতা দেৱ আৰু মমতা বেনাৰ্জীৰ বক্তব্যৰ যিটো মিলে আমাক কিন্তু শংকিত কৰিছে। আমি অসমত বসবাস কৰা বঙালী মানুহখিনি শংকিত হৈছোঁ তেওঁলোকৰ এই মিলটো দেখা পাই। আপোনালোকে বিচাৰে নেকি যে আপোনালোকৰ অভিভাৱক এতিয়া মমতা বেনাৰ্জী হওক? আমি কেতিয়াও নিজ সুস্মিতা দেৱ যদি সাহস আছে তেওঁ হওক, তেওঁ আমাৰ সাংসদ, তেওঁ আমাৰ অভিভাৱক হৈ আহক। কিন্তু তেওঁ পশ্চিমবংগৰ মুখ্যমন্ত্ৰীক আমাৰ অভিভাৱক কৰিব বিচাৰিছে, তাৰমানে আমাৰ সাংসদ হৈ তেওঁ একো কৰিব পৰা নাই, মানে ইমান দিনে একো কৰা নাই, তেওঁ নিজে বঙালীৰ হৈ, আৰু সেই কথাটোতে আমি দুখ পাইছোঁ। হয়, দীপক দে, যে সুস্মিতা দেৱে কৈছে যে বৰাকত ইমান পাৰ্চেণ্ট মানুহৰ মাত্ৰ খচৰা প্ৰস্তুত হৈছে, অৰ্থাৎ উজনি অসমত 70% অধিক খচৰা প্ৰস্তুত হৈছে। সেই ছেকেণ্ডলি তেওঁ কৈছে, যিটো লুইনজ্যোতি গগৈ তাৎপৰ্যপূৰ্ণ এটা পইণ্ট দিছে, যে ষ্টেট গভৰ্ণমেণ্টৰ কৰ্মচাৰী এক্সিকিউট কৰিছে, অৰ্থাৎ ষ্টেট গভৰ্ণমেণ্টৰ কৰ্মচাৰী কাম কাজত তেওঁ সন্দেহ প্ৰকাশ কৰিছে। সুস্মিতা দেৱৰ নিচিনা সাংসদে, কংগ্ৰেছৰ সাংসদে দেই কি কয়? নাই চাওক, ইয়াতো সন্দেহ প্ৰকাশ কিহৰ কাৰণে তেওঁলোকে কৰিছে আমি বুজি পোৱা নাই, যে আমাৰো বহুতো নাম অহা নাই। কথা হ'ল, যিহেতু এইটো আংশিক খচৰা, আমি প্ৰথমতে কৈছোঁ আৰু আজি আমি এইটো ষ্টেণ্ড ক্লিয়াৰ কৰিছোঁ ৰাতিপুৱা, যে এইটো আমাৰ যিটো প্ৰথম খচৰা, গতিকে তাত লৈ আমি শংকিত হোৱাৰ একো নাই। আৰু যদি সঁচাকৈ যদি প্ৰকৃত ভাৰতীয় লোকৰ নাম নাহে, তাত সুপ্ৰিম কোৰ্টে বিভিন্ন ৰাস্তা দি দিছে, আমি তাৰ আবেদন কৰাৰ কাৰণে, প্ৰতিবাদ কৰাৰ কাৰণে, কমপ্লেইন কৰাৰ কাৰণে বিভিন্ন সা সুবিধা আছে। আৰু যদি তেওঁলোকে, আমি আহ্বান জনাম নেত্ৰীসকলক যদি তেওঁলোকে সঁচাকৈ যদি ইয়াৰ সমস্যালৈ কিবা মাত মাতিব লাগে, তেওঁলোকে সংসদ ভৱনত মাতক, যে জে পি চিৰ মেম্বাৰটো তাত মাতক, সেইবিলাক নকৈ ইয়াত অসমত আহি এইবিলাক বা পশ্চিমবংগৰ পৰা কিবা বকি মেলি যদি এইটো লৈ এটা বিশৃংখলা সৃষ্টি কৰিব বিচাৰে, সেইটো সঁচাকৈ দুৰ্ভাগ্যজনক। আৰু ছেকেণ্ড কথাটো চাওক, আমি অসমত আছোঁ, আমি সংগঠন কৰি আছোঁ, আমাৰ জাতীয় সংগঠন কৰি আছোঁ, অসমৰ লৈ আমি চিন্তা চৰ্চা কৰি আছোঁ, যিহেতু আমি অসমৰ বঙালী। মই আগতে কৈছোঁ যে আমি পশ্চিমবংগৰ বাঙালী নহয়, আমি অসমৰ বাঙালী, অসমৰ উন্নয়ন আমাৰ প্ৰথম কাম্য, আমাৰ অসমৰ ভাতৃত্ববোধ আমাৰ প্ৰথম কাম্য। যদি সঁচাকৈ যদি তেনেকুৱা কোনো পৰিস্থিতিৰ সৃষ্টি হয় যে প্ৰকৃত ভাৰতীয় লোকসকলক হেৰেজমেণ্ট কৰে বা প্ৰকৃত ভাৰতীয় নাম নাহে, আমি নিশ্চয় প্ৰতিবাদ কৰিম, আমি সাজু আছোঁ প্ৰতিবাদ কৰিব, বা অসমৰ বিভিন্ন সংগঠন আছে, আমি বহিম, বহি কেনেকুৱা সেইসকল মানুহক আমি, যিসকলক ইণ্টেনশ্যনলি কৰা কৰ্তন হৈছে, তেওঁলোকৰ নাম কেনেকুৱা আমি ইনক্লুড কৰিব পাৰোঁ, তাক লৈ আমি আলোচনা নিশ্চয় কৰিম। গতিকে এই ক্ষেত্ৰত মই ভাবোঁ সুস্মিতা দেৱে মমতা বেনাৰ্জীক অভিভাৱক বনোৱাতকৈ তেওঁ নেতৃত্ব নিয়ক, তেওঁ অসমৰ সাংসদ, আৰু যদি কোনোবা আছে সংগঠন বা সাংসদ আছে তেওঁলোকে নেতৃত্ব লওক, কিয় আমাৰ কি অসমত কি নেতাৰ অভাৱ আছে নেকি? লুইনজ্যোতি গগৈ, মোৰ এইখিনিতে এটা প্ৰশ্ন, যে
সুস্মিতা দেৱেও কৈছে, আপুনি পইণ্টটো ভাল পইণ্ট দিছে যে কৰ্মচাৰী ষ্টেট গভৰ্ণমেণ্টৰ কৰ্মচাৰীৰ প্ৰতি তেওঁ সন্দেহৰ আঙুলি টোৱাইছে, উজনি অসমত অধিক সংখ্যক লোকৰ নাম খচৰা তালিকাত প্ৰকাশ পালে, তেওঁ বৰাকত নাই পোৱা বুলি কৈছে, তেওঁ গোটেই কথা বঙালী মানুহ শংকিত বুলি কৈছে। এয়া কংগ্ৰেছৰ স্থিতি নহয়, এয়া সুস্মিতা দেৱৰ স্থিতি। কংগ্ৰেছৰ সভাপতি অথবা প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ বা দেৱব্ৰত শইকীয়াই আজি যিধৰণৰ বক্তব্য আগবঢ়াইছে তাতকৈ সুস্মিতা দেৱৰ বক্তব্য সম্পূৰ্ণ পৃথক। আপুনি ভাবে নেকি যিটো কংগ্ৰেছৰ প্ৰতিবাদ আছে, কংগ্ৰেছৰ কিবা ক'বলগীয়া আছে, এইখিনি কথা তেওঁলোকে সুপ্ৰিম কোৰ্টৰ মজিয়াত ক'ব পাৰে, কিন্তু সুপ্ৰিম কোৰ্টৰ মজিয়াত নকৈ সুস্মিতা দেৱে এইদৰে টেলিভিশ্যন চেনেলত কোৱাটো উচিত হৈছেনে? নাই, নিশ্চয়কৈ হোৱা নাই। এগৰাকী অত্যন্ত দায়িত্বশীল জনপ্ৰতিনিধি সংসদৰ মজিয়াত গৈ আমাৰ বিষয়সমূহ উত্থাপন কৰে, আৰু এতিয়া আটাইতকৈ উল্লেখযোগ্যভাৱে তেওঁ জইণ্ট পাৰ্লিয়ামেণ্টাৰী কমিটিৰ তেখেত এগৰাকী ৰেছপনচিবল মেম্বাৰ। গতিকে তেখেতে এনেকুৱা ধৰণৰ মন্তব্য কৰি মানুহৰ মাজত বিভ্ৰান্তিৰ সৃষ্টি কৰিছে, অৰ্থাৎ ষ্টেট মেচিনেৰীৰ ওপৰত তেওঁ সন্দেহ প্ৰকাশ কৰিছে, মহামান্য উচ্চতম ন্যায়ালয়ৰ প্ৰতিও তেওঁ সন্দেহ অব্যক্ত কৰাৰ ধৰণে এটা পৰিৱেশ ঘোষণা হৈছে, অৰ্থাৎ ন্যায়ালয়ৰ নীতি নিৰ্দেশনা, ন্যায়ালয়ৰ তদাৰক, তেওঁলোকৰ গোটেই মনিটৰিঙত চলি থকা কাম কাজৰ ওপৰতো সম্পূৰ্ণ অনাস্থা আৰু ইয়াৰ ওপৰত সন্দেহ প্ৰকাশ কৰিছে। গতিকে এই ঘটনাই আচলতে তেওঁ যেনেকৈ মমতা বেনাৰ্জীয়ে উচ্চতম ন্যায়ালয়ৰ ওপৰত তেওঁ অনাস্থা প্ৰকাশ কৰি যেনেকৈ কোৰ্টক অৱমাননা কৰাৰ ধৰণৰ এটা পৰিৱেশৰ সৃষ্টি কৰিছে, কোৰ্টক অৱমাননা কৰিছে, এতিয়া ঠিক সুস্মিতা দেৱেও ঠিক একেধৰণৰ কাম কাজে তেওঁ আৰম্ভ কৰিছে। তেওঁৰ এই মন্তব্যই আচলতে তেওঁ উচ্চতম ন্যায়ালয়কে সন্দেহ প্ৰকাশ কৰিছে, উচ্চতম ন্যায়ালয়ৰ ওপৰত অনাস্থা প্ৰকাশ কৰিছে, কাৰণ এই গোটেই বিষয়টো, গোটেই বস্তুটো মনিটৰিং কৰি আছে ষ্টেট মেচিনেৰে কাম কাজ কৰি থকাৰ পিছতো এই গোটেই কাম কাজটো মনিটৰিং কোনে কৰি আছে? উচ্চতম ন্যায়ালয়। গতিকে উচ্চতম ন্যায়ালয়ৰ আওতাত আছে, তেওঁলোকৰ তদাৰকত আছে, অৰ্থাৎ দুয়োজনে আচলতে উচ্চতম ন্যায়ালয়ত তেওঁলোকে অৱমাননা কৰিছে। গতিকে এই ক্ষেত্ৰত ন্যায়ালয়ে বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, আৰু অসম চৰকাৰে এনেকুৱা ধৰণৰ প্ৰতিক্ৰিয়াশীল যিসমূহ শক্তি আছে, চক্ৰ আছে, সেইসকলৰ ওপৰত সতৰ্ক দৃষ্টি ৰাখিব লাগে, তেওঁলোকে সময়ে সময়ে উচ্চতম ন্যায়ালয়ক এই বিষয়বোৰ জনাই থাকিব লাগে, কেন্দ্ৰীয় চৰকাৰৰ দায়িত্ব আছে। গতিকে আমি সকলোৱে, আমাৰ লক্ষ্য এটাই, ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণ হ'ব লাগে, আৰু ইমানদিনীয়া দীৰ্ঘদিনীয়া বিদেশী নাগৰিকৰ যিটো সমস্যা, যিটো সমস্যাৰ সমাধান সূত্ৰৰ দিশত আগবাঢ়ি যাওঁতে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়াই এটা ধাপ উত্তৰণ আগবঢ়াই লৈ যোৱাৰ কথাটো আমি উল্লেখ কৰিছিলোঁ। এইটো দিন আমাৰ কাৰণে ঐতিহাসিক দিন বুলি ঘোষণা কৰিছিলোঁ 31 ডিচেম্বৰ দিনটো। তেনেকুৱা এটা সময়ত এনেকুৱা ধৰণৰ অপশক্তি, এই অপশক্তিসমূহ আচলতে আমি যে কৈ আছোঁ যে অসমত যে অসমত এটা শক্তিয়ে যে আমাৰ ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়া বাধাগ্ৰস্ত কৰিব খুজিছে, এতিয়া এইগৰাকী ব্যক্তিয়ে, পশ্চিমবংগৰ মুখ্যমন্ত্ৰী আৰু অসমৰ এগৰাকী সাংসদে সন্দেহ প্ৰকাশ কৰি আচলতে উচ্চতম ন্যায়ালয়ৰ প্ৰক্ৰিয়াটোৰ প্ৰতি সন্দেহ প্ৰকাশ কৰি ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়াটোকে আওপকীয়াকৈ বাধাগ্ৰস্ত কৰিবৰ কাৰণে চিন্তা চৰ্চা কৰিছে। গতিকে এনেকুৱা ধৰণৰ কাম কাজ নকৰিবৰ কাৰণে আমি ছাত্ৰ সন্থাই আহ্বান জনাইছো। লক্ষ্য সকলো এটাই ৰাখিব লাগিব, আমাৰ এটাই লক্ষ্য যাতে এই বিদেশী নাগৰিকৰ সমস্যা স্থায়ী সমাধান হয়, ইয়াত দেশী আৰু বিদেশীৰ যিটো তাৰতম্য পাৰ্থক্য ওলাই পৰে, আৰু কোনো এগৰাকী ভাৰতীয় নাগৰিক যাতে ইয়াৰ পৰা বাদ নপৰে, আৰু সকলো বিদেশী নাগৰিক ইয়াৰ পৰা যাতে নাম কৰ্তন হয়, তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে সাংসদ, অসমৰ জনগণ, সকলো জাতি বৰ্ম ধৰ্ম হিন্দু বাংলাদেশী শৰণাৰ্থীক, হিন্দু বাংলাদেশী শৰণাৰ্থীৰ মৰ্যাদা দিব লাগে। শান্তনু মুখাৰ্জী বঙালী ঐক্য মঞ্চৰ সাধাৰণ সম্পাদক, কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্ত বা কেন্দ্ৰীয় চৰকাৰে বিজেপিৰ যিটো নীতি, সেই নীতিক আপোনালোকে সমৰ্থন জনাই? চাওক, এতিয়া কথাটো হ'ল যে আমি নিবিচাৰোঁ যে মানুহখিনি যন্ত্ৰণা বেছি যন্ত্ৰণা পাওক, কিয়নো আমাৰ তাত তেনেকুৱা যথেষ্ট তথ্য আছে, প্ৰকৃত ভাৰতীয় নাগৰিক কিন্তু বিদেশী বুলি আজিলৈকে ডিটেনশ্যন কেম্পত আছে। দুখ লাগে কি হয়, বিদেশীক আমিও সমৰ্থন নকৰোঁ, কিন্তু সেই বুলি যেতিয়া প্ৰকৃত ভাৰতীয়ক বিদেশী বুলি ডিটেনশ্যন কেম্পত সোমাই দিয়ে, আগৰ কথা কৈছে, ছেভেণ্টি ওৱান অহাৰ আগতেও বহুত মানুহ তেনেকুৱা আছে, অৰ্থাৎ বঙালী ঐক্য মঞ্চে ক'ব বিচাৰে যে হিন্দু বাংলাদেশী শৰণাৰ্থীৰ মৰ্যাদা দিব লাগে। নহয়, এইটো ভুল কথা, এইটো এটা মিছা প্ৰপাগাণ্ডা। অসমত কোনো মানুহ ইয়াতে বাংলাদেশৰ পৰা আহিব নোখোজে, কিয়নো ইয়াৰ আগতে মই দুবাৰ RTI কল কৰিছোঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ওচৰত, তেওঁলোকে আজিলৈকে তথ্য দিব পৰা নাই। কোনোবা যদি মানুহ সেইফালৰ পৰা আহিব খোজে তেতিয়াহে এটা গ্ৰহণ কৰা হ'ব, এক নম্বৰ কথা। দ্বিতীয় কথাটো হ'ল যে আমি কেতিয়াও নিবিচাৰোঁ যে ইয়াৰ কোনো বিদেশী মানুহ আহক, কিয়নো এডোখৰা মাটিৰ কাৰণে ভাই ককাই কাজিয়া কৰে, আৰু গতিকে বিদেশীক ইয়ালৈ মাতি দিব, ইয়াতে এইটো হাস্যকৰ, এইটো এটা প্ৰপাগাণ্ডা, ভুৱা প্ৰপাগাণ্ডা।
গতিকে মানুহখিনি গতিকে আপোনালোকে চিধা চিধি নকয় যে 71ৰ পিছত হিন্দুক মুছলমানক তেওঁলোকক আমি নাগৰিকৰ মৰ্যাদা দিওঁ 71ৰ আগৰখিনি কিয় দিব লাগে তেনেহ'লে নহয় এতিয়া চাওক 71ৰ আগত বা 71ৰ পিছত সেইটো পিছৰ কথা কিন্তু কথাটো হ'ল যে এটা কোনো বাংলাদেশী তেনেকুৱা মানুহ নাই নাই বুলি আপুনি আর টি আই কৰি পালে কেনেকৈ হ'ব আর টি আই আর টি আই তথ্য দিব পাৰে না চৰকাৰৰ আর টি আই চৰকাৰৰ কোনো তথ্য নাই আর টি আই চৰকাৰৰ কোনো তথ্য থাকিব এনেকুৱা তথ্য নাই চৰকাৰ হতে যে কোনোবা বাংলাদেশী মানুহ আছে এক্সেক্টলি এতিয়া এন আর চি উলোৱাৰ পিছত লাইভ পাব কিমান বাংলাদেশী আছে খুদ অসম মঙালী যুৱ ছাত্ৰ পৰিষদৰ সভাপতি দীপক দে আপোনালোকৰ স্থিতি কি এইখিনিতে মই সুধিব বিচাৰিছো যেটো কথা হল যে ইন্দো বাংলাদেশী শরণার্থী মর্যাদা দিয়া কথা বা সিটিজেনশিপ এমেন্ডমেন্ট বিলৰ কথাটো আপুনি সাগে কৈ আছে স্যার সিটিজেনশিপ এমেন্ডমেন্ট বিল যেটো আছে তাত কিন্তু হিন্দু বলে কোনো শব্দ নাই তাত অমুসলমান বলে তার তাত যিসকল ধর্মীয় সংখ্যালঘু বুদ্ধিষ্ট খ্রিস্টান ফার্সি হিন্দু শিখ সকলোর কথা কোৱা হৈ আছে আমি আগৰ পৰা আমি এটা স্ট্যান্ড দি আছো যে চাওক অসমত আমি যিসকল আছো পূর্বরে পৰা মই কৈছো যে আমি থলুৱা বাঙালি আমি আজি আমার নাগরিক নাগরিকত্ব আমার সুনিশ্চিত নাই আমি বারবার কই আছো যে বিভিন্নভাবে হ্যারাসমেন্ট করা হয়ে আছে এটা একদম মশা আমার বিভিন্ন তথ্য আছে আমি দিব পারো সেইটো লৈ গতিকে যে বাংলাদেশের পর আকো হিন্দু হিন্দু বাঙালি বা ধর্মীয় সংখ্যালঘুক আনি সংস্থাপন দিয়া হবো আমি তার কেউ মানি নলো সেকেন্ড ফার্স্ট আমার কথা হল আমি যখন অসমত আছো আমি আজিলৈকে আমি সুরক্ষা পোৱা নাই আজি আমি সামাজিক নিরাপত্তাহীনত আমি ভুগিবলগা হয়ে আছে সরকারে ইন্টেনশনে আমার উপর বিভিন্ন ধরনের চক্রান্ত করে আছে আমার সাধারণ সম্পাদকে কৈছে যে এনআরসিক বাধাগ্রস্ত করার কারণে চক্রান্ত চলি আছে এনআরসিক বাধাগ্রস্ত করার চক্রান্ত হয়েছে শিলাপাতার কাণ্ড নগাঁও কাণ্ড আমি শিলাপাতার কাণ্ড এই কারণে সিবিআই তদন্ত বিচারিছিলাম কিন্তু সরকারে দিয়া নাই সেকেন্ড কথাটা হল চাওক এমএ বাংলাদেশের পর আনি নাগরিকত্ব দিয়া যেটু কথা এটু হল সেন্ট্রাল গভর্নমেন্টের কথা সেন্ট্রাল গভর্নমেন্টে হিন্দু বাঙালি অকল বা তার ধর্মীয় সংখ্যালঘুক দিব পাকিস্তানের পর ইতিমধ্যে বহুত হাজার মানুষ ইয়াত নাগরিকত্ব পাইছে কিন্তু বারবার কোয়া হয়ে আছে ইয়াত হিন্দু বাংলাদেশী সংস্থাপনের বিরোধিতা তার মানে যদি আজি বাংলাদেশের পর যদি কোনোবা শিখ ধর্ম বা খ্রিস্টান ধর্ম লোক যদি অসমতায় সংস্থাপন দিয়া হব নাকি ঠিক নিশ্চয় দিয়া নহয় গতিকে কথাটো হব লাগে যে বিদেশীক আমি সংস্থাপনের বিরোধিতা করুনে নাই কথাটো হব লাগিছিল এইটো কিন্তু হিন্দুর ক্ষেত্রত ভারত ভারতের যেহেতু অখণ্ড ভারতের নাগরিক গতিকে যদি ভারত সরকার যদি তেওঁলোকক নাগরিকত্ব দিয়ে তাত আমার কবলগীয়া একো নাই কিন্তু তেওঁলোকক যাতে অসমক সংস্থাপন দিয়া নহয় কারণ অসমৰ জনবিন্যাস অসমৰ জনগাঁথনি অসমীয়া আমার থলুৱা মানুহবিলাকক সংকটত ভুগাইছে ঠিক আছে মই লুইন যদি কব আপোনাৰ ওচৰত আমি বাণিজ্যিক বিরোধি লম কিন্তু বাণিজ্যিক বিরোধি লোৱাৰ পূৰ্বে আপোনালোকক জনাও যে সুস্মিতা দেৱে হিন্দু বাংলাদেশী শরণার্থী সংক্রান্তটো কিছু বিতর্কিত মন্তব্য আজি আগবঢ়াইছে সেই মন্তব্য আমি দেখুৱাম কিন্তু আগতে লম এটা সৰু মাত্র দুই মিনিটৰ বাণিজ্যিক বিরোধি অসমৰ এন আর সি সংক্রান্ত মমতা ব্যানার্জীয়ে কালি পশ্চিমবঙ্গৰ বীরভূমত যে বক্তব্য আগবঢ়ালে সেই বক্তব্যক লৈ ৰাজনৈতিকভাৱে যথেষ্ট আলোচনা চলছে যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আচলতে মমতা ব্যানার্জীয়ে এনেধৰণৰ মন্তব্য দি পঞ্চায়ত নির্বাচনের প্রাক মুহূর্তত পশ্চিমবঙ্গত মুসলমান ভোট একত্রিত করার প্রয়াস কৰিছে নেকি বুলি প্রশ্ন হৈছে সেয়ে ইয়াক আমি কব পাৰো নেকি এয়া আসলে DDT বুলি আমার এই অনুষ্ঠানত কেবাটাও বঙালী সংগঠনের প্রতিনিধি থাকার লগতে নতুন দিল্লির পর সুদূর ছাত্র সংঘের সভা সাধারণ সম্পাদক লুইনজ্যোতি গগৈ আছে কিন্তু কিছু সময় পূর্বে নতুন দিল্লিত সুস্মিতা দেবে হিন্দু বাংলাদেশী শরণার্থী সংক্রান্ত কিছু মন্তব্য আগুয়াইছিল সেই মন্তব্য এবার দর্শক দেখাব বিচারিছো এমেন্ডমেন্ট বিলটা কি করেছে ইট হ্যাজ বিট্রেড দ্য অ্যাসামিজ পিপল মোদিজিজ সিটিজেনশিপ বিল এটা অসমীয়া মানুষকেও সাথে বিশ্বাসঘাত করেছে আর বাঙালি মানুষের সঙ্গেও বিশ্বাসঘাত করেছে আইল এক্সপ্লেন ওয়াই মোদিজির বিলটা আসাম অ্যাকর্ডকে শেষ করে দিয়েছে আসাম অ্যাকর্ড ইজ 25th March 1971 বিল ইজ সেইং December 2014 সো আসাম অ্যাকর্ড ইজ বিট্রেড বাই দ্য বিল মোদিজি আসামের মানুষ বাঙালিদের বলছে হিন্দু বাঙালিদের বলছে যে আমি তোমাদের নাগরিকত্ব দিব চন্দ্রকরণ পাটওয়ারি এসএমবিতে বলেছে নাগরিকত্ব নাই এই বিলে দ্যাট মিন্স হিন্দু বাঙালি মানুষ সিটিজেনশিপ পাবে না দে উইল বিকাম অনলি লং টার্ম ভিসা হোল্ডার্স সো বাঙালি মানুষকেও লাত মারি দিয়েছে আর আসাম অ্যাকর্ডকেও লাত মারিয়ে দিয়েছে ইউ আন্ডারস্ট্যান্ড হোয়াট মোদি হ্যাজ ডান সো হি হ্যাজ বিট্রেড অ্যাসামিজ পিপল হি হ্যাজ বিট্রেড হিন্দু বেঙ্গলি পিপল হি হ্যাজ বিট্রেড বোথ রঞ্জিত গগৈ মই আপোনাৰ ওচৰত পুনৰ যাব বিচাৰিছো যে এই বঙালী সংগঠন কেইটাৰ ফালৰ পৰা তিনিটা সংগঠনৰ ফালৰ পৰা আজি স্পষ্টভাৱে কোৱা হৈছে যে তেওঁলোক কোনো ক্ষেত্ৰতে মমতা বেনাৰ্জীৰ লগত নাই মমতা বেনাৰ্জীৰ পক্ষত নাই আৰু মমতা বেনাৰ্জীক তেওঁলোকে অভিভাৱক হিচাপে হোৱাটো তেওঁলোকে কেতিয়াও নিবিচাৰে এই ক্ষেত্ৰত সুদূৰ অসম ছাত্ৰ সন্থাৰ স্থিতি স্পষ্ট কৰিছে আৰু আপুনি কৈছে যে মমতা বেনাৰ্জীয়ে ইতিমধ্যে
কন্টেম্পট অফ কোর্ট করেছে যদি কথা কোয়া হয়েছে এই ক্ষেত্রে সরকারের স্থিতি কি হওয়া বিচার রাজ্য সরকার মমতা ব্যানার্জির ক্ষেত্র বা এই ক্ষেত্রে কে ব্যবস্থা লো উচিত বলে আপনাদের সদৌ অসম ছাত্র সন্থায় কব বিচার নাকি? নিশ্চয়কৈ এইটো অসম সরকারে তেখেতসকলে যেহেতু এটা ইমান এটা গুরুত্বপূর্ণ বিষয় চলি থাকার সময়ত এনেকুৱা ধৰণৰ এটা প্ৰৰোচনামূলক মন্তব্যৰে আচলতে গোটেই পৰিৱেশটো এটা বিপথে পৰিচালিত কৰিব খুজিছে আৰু তাৰ লগে লগে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীখন উত্তৰণৰ যিটো প্ৰক্ৰিয়া আছে এই প্ৰক্ৰিয়াটোক এটা পৰ্যায়লৈকে বাধাগ্ৰস্ত কৰিব খুজিছে আৰু তাৰ লগে লগে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী সম্পৰ্কত অসমৰ এই গোটেই পৰিৱেশটো সম্পৰ্কত বা গোটেই এই গোটেই কথা বাৰ্তা ইয়াৰ লগত চলি থকা গোটেই ক্ৰিয়া প্ৰতিক্ৰিয়া গোটেই বিষয়টো ৰাষ্ট্ৰ প্ৰেক্ষাপটত ইমান এটা ভুল পথেৰে যিটো তেওঁলোকে প্ৰকাশ কৰিব খুজিছে প্ৰতিনিধিত্ব কৰিব খুজিছে এই কথাটো আচলতে অত্যন্ত দুৰ্ভাগ্যজনক আৰু তাৰ লগে লগে মহামান্য উচ্চতম ন্যায়ালয়ৰ কাম কাজৰ ওপৰত তেওঁ যিটো প্ৰকাশ কৰা যিটো সন্দেহ ইয়াৰ প্ৰতি তেওঁৰ যিটো তেখেতে দেখুওৱা যিটো মানে ইয়াৰ অনাস্থা এই গোটেই কথাটোৰ কাৰণে অসম চৰকাৰে গোটেই বিষয়টো মহামান্য উচ্চতম ন্যায়ালয়ক জনাব লাগে কেন্দ্ৰীয় চৰকাৰে জনাব লাগে ছাত্ৰ সন্থায়ো আমাৰ যি অধিবক্তা আছে অধিবক্তাৰ লগত কথা বতৰা পাতি আমি এই বিষয়টো আগবঢ়াম মূল কথাটো হ'ল যে কোনো কাৰণতে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়াত যাতে কোনো ব্যক্তিয়ে এনেকৈ বাধা দিব নোৱাৰে বাধাগ্ৰস্ত কৰিব নোৱাৰে তাৰ কাৰণে অসম চৰকাৰে দায়িত্ব লৈ প্ৰয়োজন সাপেক্ষে এগৰাকী ব্যক্তিয়ে এগৰাকী মুখ্যমন্ত্ৰীয়ে এনেকুৱা ধৰণৰ কথা বতৰাৰ কাৰণে উচ্চতম ন্যায়ালয় অৱমাননা কৰাৰ যিটো কথা এই কথাটোত যাতে তেওঁ যাতে উচ্চতম ন্যায়ালয়ে যাতে বিধিসন্মত যাতে ব্যৱস্থা গ্ৰহণ কৰে তাৰ কাৰণে অসম চৰকাৰে আপীল কৰিবৰ কাৰণে আমি ছাত্ৰ সন্থাই আহ্বান জনাইছোঁ আৰু এটা কথা স্পষ্টকৈ কৈ থব খুজিছো যে ৰাষ্ট্ৰীয় নাগৰিক পঞ্জীখন আমি অসমৰ জাতীয় জীৱনৰ কাৰণে অসমৰ খিলঞ্জীয়া মানুহ আৰু অসমৰ মানুহৰ কাৰণে এখন ৰক্ষা কবচ হ'ব বুলি ভাবোঁ গতিকে এই ৰাষ্ট্ৰীয় উন্নীতকৰণৰ প্ৰক্ৰিয়াটোত যাতে কোনো বাধা দিবৰ কাৰণে কোনো চক্ৰই যাতে ষড়যন্ত্ৰ নকৰে তাৰ কাৰণে আমি কৈ থব খুজিছো মমতা বেনাৰ্জীয়ে কোৱাৰ দৰে জুইৰ লগত খেলা নকৰিবৰ কাৰণে যেনেকৈ কৈছে তেনেকৈ আমি ছাত্ৰ সন্থাই ক'ব খুজিছোঁ যে অসম আৰু অসমীয়াৰ ভৱিষ্যতক লৈ কোনো খেলা নকৰিব ঠিক মই এই ক্ষেত্ৰত তিনিটা বঙালী সংগঠনৰ প্ৰতিনিধি আছে মই প্ৰথমে সুধিব বিচাৰিছোঁ দীপক দে সভাপতি সদৌ অসম বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন মমতা বেনাৰ্জীক আপোনালোকে কি ক'ব বিচাৰে মমতা বেনাৰ্জীক আপুনি এই মঞ্চৰ পৰা কি ক'ব বিচাৰে কি বাৰ্তা দিব বিচাৰে আমি তেওঁক আহ্বান জনাব বিচাৰোঁ মমতা বেনাৰ্জীক মহোদয়ানীক যে তেওঁ প্ৰকৃত তত্ত্বখিনি লৈ তাৰপিছত তেওঁ মন্তব্য কৰক কাৰণ তেওঁ নিজৰ পলিটিকেল বেনিফিটৰ কাৰণে যদি কৰি আছে কৰক কিন্তু তেনে কোনো মন্তব্য কৰিব নালাগে যি মন্তব্যই অসমক ভাৰতবৰ্ষৰ মাজত অসমক নিচ হ'ব লাগে বা অসমৰ যিটো ছবি এইটো বিনষ্ট হওক বা অসমৰ ছবিটো বেয়া হওক আমি এইটো নিবিচাৰোঁ যিহেতু আমি এজন অসমীয়া গতিকে আমি কেতিয়াও নিবিচাৰোঁ যে ভাৰতবৰ্ষৰ মাজত অসমৰ ছবিটো কেতিয়াও বেয়া হওক গতিকে আমি আহ্বান জনাইছোঁ যে আমাৰ ইয়াত যিসকল সংগঠন আছে আমি সকলো বস্তু আমি চাই আছোঁ আমি এতিয়ালৈকে দেখিব পৰা নাই যে হিন্দু বাঙালীৰ ওপৰত কোনো ধৰণৰ ইণ্টেনশ্যনলি কিবা হৈ আছে NRCলৈ যদি হয় নিশ্চয় আমি বিভিন্ন সংগঠনৰ লগত আমি আলোচনা কৰি তাৰ বিৰুদ্ধে আমি মাত মাতিম কাম কৰিব লাগে কৰিম আৰু এটা কথা আমি ইয়াত ক'ব বিচাৰিছোঁ মই আগত ক'বলৈ পাহৰিলোঁ যিটো হিন্দু বাংলাদেশী বুলি যিটো কৈ আছে সংস্থাপনৰ কথা আমি আজি মিডিয়াৰ জৰিয়তে আমি আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰীক আমি আহ্বান জনাম যেনেকুৱা পাকিস্তানৰ টুকুৰা কৰি বাংলাদেশ কৰা হৈছিল আজিৰ তাৰিখত ভাৰতবৰ্ষ এটা শক্তিশালী ৰাষ্ট্ৰ আৰু আমাৰ প্ৰধানমন্ত্ৰীজন যথেষ্ট শক্তিশালী প্ৰধানমন্ত্ৰী গতিকে তাত থকা যদি সঁচাকৈ যদি তাত অমুছলমানৰ ওপৰত যদি অত্যাচাৰ চলি আছে গতিকে বাংলাদেশত যদি তেওঁ পাকিস্তানৰ বালুচিস্তানৰ কথা যদি চিন্তা কৰিব পাৰে বাংলাদেশৰো এটা টুকুৰা তেওঁলোকে স্বাধীন কৰি তেওঁ তাত যাতে এই অমুছলমান ধৰ্মীয় সংখ্যালোকক যাতে সংস্থাপন কৰে তাৰ কাৰণে তেওঁ ব্যৱস্থা গ্ৰহণ কৰক সেইকাৰণে আমিও সহযোগ কৰিবলৈ তাত সাজু আছোঁ শান্তনু মুখাৰ্জী এই মঞ্চৰ পৰা আপুনি মমতা বেনাৰ্জী কি আহ্বান জনাব বিচাৰিছে না আমি তেখেতলৈ এটা অনুৰোধ জনাইছোঁ যে আমি ইয়াতে শান্তিৰে সকলো জনগোষ্ঠীৰ লগত নিজৰ ভাই ককাই আত্মীয়তা বজাই ৰাখিবলৈ আমি ইয়াতে শান্তিৰে জীয়াই আছোঁ আমাক শান্তিত থাকিবলৈ দিয়ক আপোনালোকৰ নিজৰ ৰাজনৈতিক মুনাফাৰ কাৰণে আমাৰ মাজত কোনো ধৰণৰ কাজিয়া অশান্তি সৃষ্টি নকৰিব ঠিক আৰু দ্বিতীয় থাকিল যে তেওঁ যদি সঁচাকৈ অন্যায় বিৰুদ্ধে মাত মাতিব খুজিছে আমাৰ মানুহৰ লগত বা আমাৰ ৰাজ্যত বা বিভিন্ন ধৰণৰ যেতিয়া দিল্লী বা দেশৰ অন্যান্য ঠাইত আমাৰ মানুহৰ ওপৰত অত্যাচাৰ হয় তেওঁলোকে তেতিয়া প্ৰতিবাদ কৰিব লাগে ঠিক অৰুণোদয় শেষত আপুনি নাগৰিক অধিকাৰ সংগ্ৰাম সমিতিৰ সভাপতি আপুনি কি আহ্বান জনাব এই মঞ্চৰ পৰা মই মমতাদীক এইটোৱেই ক'ব বিচাৰিম যে তথ্যভিত্তিক কথা কওক আৰু মই আগতে কৈছোঁ তেওঁ ক্ষুদ্ৰ ৰাজনীতি স্বাৰ্থ চৰিতাৰ্থ কৰিব গৈ আমাৰ অসমৰ বঙালী মানুহখিনিক টাৰ্গেট কৰি নলওক আৰু তেওঁ স্পষ্ট আৰু এটা আহ্বান কৰিব বিচাৰে তেওঁ স্পষ্ট ক্লিয়াৰ কৰক যে অসমৰ বঙালী বুলি কওঁতে
তেওঁ অসমৰ হিন্দু বঙালী না মুছলিম মুছলমান বঙালী ক্ষেত্ৰত তেওঁ এই ভাষ্যটো সেইটো স্পষ্ট ক্লিয়াৰ কৰিব লাগে তেওঁ। মুৰাদৰ সময় শেষ আছে। লুৰিণজ্যোতি গগৈ বহুত বহুত ধন্যবাদ, অৰুণ ৰয়, দীপক দে, শান্তনু মুখাৰ্জী সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই কথাৰ পৰা এটা কথা স্পষ্ট যে অসমৰ বঙালী সম্প্ৰদায় মমতা বেনাৰ্জীৰ লগত নাই। অসমত বিভিন্ন জনজাতি বঙালী অসমীয়া সকলে সহৱস্থান কৰি আছে, এনে পাছত কোনো নিৰাপত্তাহীনতাত ভগা নাই। মমতা বেনাৰ্জী এনে মন্তব্য কৰি আচলতে সাম্প্ৰদায়িক সংঘৰ্ষ বা এক মতভেদ সৃষ্টি কৰাৰ কোনো প্ৰয়োজনীয়তা নাই। আৰু চৰকাৰেও এই ক্ষেত্ৰত উচ্চতম ন্যায়ালয়ত কণ্টেম্প্ট অফ কোৰ্টৰ কাৰণে যি ব্যৱস্থা ল'ব লাগে সেইকাৰণে আগবঢ়াটো উচিত বুলি আমি ভাবোঁ। ইয়াকে কৈ সকলোকে ধন্যবাদ জনাই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।